হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু বেটাৰ লাইফ। আজি মই নিমখত দিয়া নেমু কিদৰে প্ৰস্তুত কৰে তাৰে এটা ভিডিঅ' লৈ আহিছোঁ। আৰু নিমখত দিয়া নেমু পেটৰ কাৰণে খুব উপকাৰী। পেটৰ অসুখৰ আচলতে মহ ঔষধি হয়। তেতিয়াহ'লে আহকচোন ৰেচিপিটো আৰম্ভ কৰোঁ। এয়া ইতিমধ্যে নিমখত দিয়া নেমুখিনি প্ৰস্তুত কৰিবৰ কাৰণে মই গোল নেমু লৈছোঁ। খুব ধুনীয়াকৈ মই নেমুখিনি ধুই শুকুৱাই লৈছোঁ, কাপোৰেৰে মুচি অকণমান ৰ'দত দি। আৰু তাতে নিমখ ব্যৱহাৰ কৰিম। নিমখৰ পৰিমাণটো অলপ বেছিকৈ দিম। এটা এয়া আইনাৰ বটল লৈছোঁ। চাওক, আইনাৰ এই বৈয়ামটোতে মই নিমখত দিয়া নেমুখিনি ৰাখিম। এয়া ইতিমধ্যে নেমুকেইটা মই আগগুৰি এইদৰে কাটি ল'ম আৰু ওপৰৰ বাকলিখিনি অকণমান চুৰুকি ল'ম। এয়া চাওক, আৰু মাজেৰে এইদৰে এটা এটা আগ মাৰি ল'ম, তেতিয়া আচলতে নিমখটো সোমায়। এইটো পদ্ধতি নকৰিলেও হ'ল, কথা নাই, কিন্তু এইদৰে কৰিলে আচলতে নিমখটো খুব ধুনীয়াকৈ ভিতৰলৈকে সোমায়। আচলতে আমাৰ সকলোৰে ঘৰত এইদৰে পুৰণা নিমখত দিয়া নেমু থাকেই, খুব উপকাৰী। মোৰ আগৰখিনি শেষ হৈছে, এইখিনি সেইকাৰণে আকৌ নতুনকৈ প্ৰস্তুত কৰিছোঁ। এয়া ইতিমধ্যে সকলো নেমু খুব ধুনীয়াকৈ প্ৰস্তুত কৰি ল'লোঁ। এতিয়া আইনাৰ বৈয়ামটো লৈছোঁ, তাতে প্ৰস্তুত কৰিলোঁ আটাইকেইটা গোল নেমু দি লৈছোঁ। এয়া খুব ধুনীয়াকৈ ভৰাই ল'লোঁ নেমুকেইটা। এতিয়া ইয়াতে মই নিমখ দিম। আচলতে নিমখৰ পৰিমাণটো অকণমান বেছি হ'লে ভাল, যিহেতু সংৰক্ষণ কৰি থোৱাত বহুখিনি নিমখে সহায় কৰে। এয়া এতিয়া মই নিমখ দিছোঁ, হিচাপ অনুসৰি আপোনালোকে দিব। আৰু এইদৰে বৈয়ামটো অকণমান লৰাই দিছোঁ যাতে আটাইকেইটা নেমুতে নিমখখিনি লাগি যায়, সোমায়। ইতিমধ্যে খাপৰখন এইদৰে মই বৈয়ামৰ খাপৰখন মাৰি লৈছোঁ, খুব ভালকৈ জোকাৰি দিছোঁ। এয়া চাওক, তেনে কৰিলে আচলতে সকলো নেমুতে নিমখখিনি লাগে। আৰু এতিয়া মই এয়া প্ৰস্তুত হৈ গৈছে, নিমখ দিয়া হৈ গ'ল। এতিয়া প্ৰায় 15-20 দিনমান সময় মই ৰ'দত ৰাখিম, ৰ'দ পৰা ঠাইতে ৰাখিম। এয়া চাওক, মই ৰ'দত ৰাখি থৈছোঁ। এয়া ইতিমধ্যে 15-20 দিন হ'ল। চাওক, খুব ধুনীয়াকৈ নিমখখিনি গলি নেমুখিনি আচলতে কালাৰটো বেলেগ হৈ গৈছে, খুব ধুনীয়াকৈ নিমখতে কোমল হৈ গৈছে। এয়া চাওক, আমাৰ ইতিমধ্যে নিমখত দিয়া নেমুখিনি এয়া প্ৰস্তুত হৈ গৈছে। এতিয়া এইখিনি ৰ'দত শুকুৱাব লাগিব। তাৰ আগত মই আপোনালোকক অকণমান দেখাওঁ কিমান কোমল হৈছে। এয়া চাওক, খুব কোমল হৈ গৈছে, ভিতৰলৈকে নিমখটো যিহেতু সোমাইছে। এতিয়া এখন এইদৰে প্লেটত ৰ'দত দিম মই মেলি পেলাই। প্ৰায় 3-4 দিনমান ৰ'দত দিছোঁ। এয়া চাওক, খুব ধুনীয়াকৈ এতিয়া শুকাই গৈছে। আমাৰ এতিয়া নিমখত দিয়া নিমখখিনি প্ৰস্তুত হৈ গ'ল। এইদৰে এতিয়া বৈয়ামত ভৰাই ৰাখিব লাগিব, কিন্তু প্ৰায় 1-10 দিনমানৰ পাছতহে খাব পৰা উপযোগী হ'ব। এয়া পুনৰ এটা আইনাৰ এইদৰে বাচনত মই বৈয়ামত এয়া চাওক ৰাখি গৈছোঁ। আপোনালোকে এইদৰে প্ৰস্তুত কৰিব নিমখত দিয়া নেমু। আশা কৰোঁ ভিডিঅ'টো ভাল পাব। ধন্যবাদ।